এটা মৃতদেহ। গছৰ ওপৰত সজতনে ৰখা এটা মৃতদেহ। মৃতদেহটো কেন্দ্ৰ কৰি আয়োজন বৃহৎ উৎসৱৰ হয়। ৰঙা কাপোৰেৰে মেৰিয়াই ৰখা এই বিশেষ চাংঘৰটোতে আছে এটা মৃতদেহ। কিন্তু কিয়? 27 ছেপ্টেম্বৰত মৃত্যু হৈছিল গুৰু ভান্তে বাবাৰ। বাবাৰ মৃতদেহটো এনেদৰে বিশেষ প্ৰক্ৰিয়াৰে সংৰক্ষণ কৰি ৰাখিছে বৌদ্ধ ধৰ্মী লোকসকলে। 4 মাৰ্চত গছৰ পৰা নমাব পাৰিব পবিত্ৰ মৃতদেহটো। 4, 5, 6 মাৰ্চত থেৰবাদী বৌদ্ধ পৰম্পৰাৰে ৰথ যাত্ৰা কৰিব মৃতদেহটোৰ সৈতে। এয়া এক পৰম্পৰা। অৱশেষত 6 মাৰ্চত শেষকৃত্য সম্পন্ন হ'ব বাবাৰ। এই পবিত্ৰ অন্ত্যেষ্টিক্ৰিয়া অনুষ্ঠানটো পই মিয়া ফং অৰ্থাৎ ৰথ উৎসৱ বুলি পালন কৰা হয়। এইখন বৰহোলা টেঙানি শ্যামগাঁও আৰু শ্যামগাঁওখন পুৰণি। ইয়াৰ তথ্যমতে প্ৰায় 18 শতিকাতে প্ৰতিষ্ঠিত হৈছে। ইয়াৰ বৌদ্ধ লোকসকলৰ যিজন ভান্তি আছিল তেখেতৰ মৃত্যু হোৱাত তেখেতক লৈ এটা ইয়াতে উৎসৱ হ'ব অহা 3, 4, আৰু 5 মাৰ্চত। 5 ছেপ্টেম্বৰতে তেখেত ঢুকাইছে আৰু তেখেতৰ মৃতদেহ সংৰক্ষণ কৰি থকা হৈছে। এই অঞ্চলৰ ৰাইজে জনোৱা মতে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ লক্ষাধিক লোকে এই অনুষ্ঠানটোত অংশগ্ৰহণ কৰিব আৰু এখন ৰথত তেখেতৰ মৃতদেহটো লৈ যোৱা হ'ব। আৰু উল্লেখ্য, এই উৎসৱত সমবেত হ'ব দেশ বিদেশৰ প্ৰায় 50,000ৰো অধিক লোক। বৌদ্ধ ধৰ্মৰ অতিথিসকলক আদৰিবৰ বাবে এনেদৰে এতিয়া প্ৰস্তুতি চলাইছে সকলোৱে। তেখেতৰ আত্মাৰ সদগতি পাবৰ কাৰণে আমি পয়লেং উৎসৱ 5, 4, 5, 6, 7 তাৰিখে আমি উদযাপন কৰিছোঁ। এই উদযাপন কমিটি আমি এতিয়া ৰথ বনাইছোঁ, নানা ধৰণৰ উৎসৱৰ কাৰণে ঘৰ দুৱাৰবিলাক ফিল্ডবিলাক চাফা কৰিছোঁ। আমাৰ গোটেই 22খন গাঁৱে আমি পাতিছোঁ। 22খন গাঁও আৰু কিমান মানুহ হোৱাৰ? এতিয়া আমাৰ ইয়াত নিয়মতে যদি কোভিড প্ৰট'কলটো নাহে তেতিয়াহ'লে বহুত মানুহ হ'ব। 400 গাঁৱৰ মানুহ আহিব, অৰুণাচল, গোটেই অৰুণাচল আহিব। সিংভো, টাংচা, খামতি আৰু অসমৰ যিমানখন শ্যামগাঁও আছে বৌদ্ধ ধৰ্ম বান্ধৱী মানুহসকল আহিব। তাৰ উপৰিও তামাং ভাইসকল আহিব, তামাং বৌদ্ধসকল আহিব, তেখেতলোক মহাজান বৌদ্ধ ধৰ্মৰ লোক আহিব। আমাৰ লগত যোগাযোগ কৰিছে আৰু আহিব, তেখেতলোকে সহায় সহযোগ ধৰ্মৰ ভাগ ল'ব। সৰুপথাৰ পৰা জংকাৰ গগৈ, প্ৰতিবেদন, ঈশান নিউজ।